নমস্কাৰ, মই ডাংকাতি নহয়, প্ৰেমানন্দ বৰুৱাই কৈ আছোঁ। আপোনালোকে চাই আছে অসমৰ জনপ্ৰিয় ইউটিউব চেনেল আসামিজ মিক্সাৰ। গতিকে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু ঘণ্টাটো টিপি দিবলৈ নাপাহৰিব। এইবাৰ মোৰ লগত আছে প্ৰেমানন্দ, আছে লগত আছে বৌ, হয়তো বৌক বহুতে দেখা নাই, আজি প্ৰথম দেখিছে, হয়নে দাদা? অঁ, প্ৰথম দেখিছে আজি। বৌ স্বাগতম জনাইছোঁ আপোনাক। হয়, নমস্কাৰ। আপোনাৰ নামটো ক'লে ভাল পাম, পৰিচয়টো দিলে। মোৰ নাম শ্ৰী মীনাক্ষী, আগতে মহন্ত আছিলে, এতিয়া বৰুৱাৰ পৰা লিখিছোঁ। এতিয়া মহন্তৰ পৰা বৰুৱা হৈ গৈছে, হ'বই লাগিব। চ' আপোনাৰ এনেও বিয়াৰ আগতে ঘৰ ক'ত আছিল? বিয়াৰ পিছত বাৰু আমি ঘৰটো গম পাইছোঁ, চমুৱা পাৰা। বিয়াৰ আগত ঘৰ ক'ত আছিল? মোৰ এনে কামৰূপত আছিল, ডিমু মহৰীয়া বুলি কয় আৰু। ডিমু? হয়, ডিমু মহৰীয়া। হয় হয়। আৰু এতিয়া মই প্ৰেম এটা সুধিছোঁ, আপোনালোকৰ সেই লাভ মেৰিজ নে এৰেঞ্জ মেৰিজ? ই লাভ কৰি নাপালোৱেই, জানেনে নাই? চিৰিয়েলত আপুনি ইমান লাভ কৰি থাকে? চিৰিয়েলত মই তাৰমানে দৰাৰ লগতহে মানে হেৰি কৰিছোঁ, প্ৰেম কৰিছোঁ। মই আচলতে মই ছোৱালী চাবও নহ'ল, মই প্ৰেম কৰিও নাপালোঁ। হয় নেকি? বিয়াৰ পিছতহে প্ৰেম। বিয়াৰ পিছত প্ৰেম বিয়াত চলি আছে। ঠিক আছে। আৰু বৌ প্ৰেম এটা প্ৰথম কেতিয়া দেখিছিলে? কইনা চাব গৈছিলে নে কেনেকুৱা টাইপৰ? বিয়াখন কেনেকুৱা টাইপৰ? কেতিয়া হৈছিলে? কেইবছৰ হ'ল? এঘাৰ বছৰ হ'ল। এঘাৰ বছৰ ক'ত? সাত বছৰ। 2011 হৈছে? 11 হৈছে। 2011 সাত বছৰ হৈছে? সাত বছৰ। হয়, চাব গৈছিলে নে আপোনাক, নে কেনেকুৱা টাইপৰ বিয়াখন হৈছিলে? চাব গৈছিলে। কোনে ওলাইছিলে? চাব নোযোৱাকে কেনেকে হ'ব আকৌ বিয়া? বাইদেউ গৈছিল প্ৰথম চাব। বাইদেউ যোৱাৰ পিছত মোক এদিন লৈ গৈছে, মই এদিনেই গৈছোঁ মাত্ৰ। হয় নেকি? তাৰপিছত সেই আপুনি প্ৰথম যিদিনা গৈছিলে, আপোনাৰ দেখি ভাল লাগিছিলে? ভাল লগা নাছিল, ভাল লগা নাছিল। তালুকদাৰ মাথাটো দেখি পেলাই তাৰমানে অপচন্দই হৈছিল, সঁচা কথা কৈছে। তাৰপিছত কেনেকৈ সন্মত হ'ল? তাৰপিছত কথাবিলাক ভাল লাগিল বোধ হয় আৰু। তাৰপিছত এতিয়া আহিছোঁ মই আপোনাৰ আহিছোঁ বৌৰ, আপোনাৰ প্ৰথম যেতিয়া চাব গৈছিলে বা আপোনালোক ঘৰৰ পৰা চাব গৈছিলে, আপোনাৰতো ভাল লাগিব লাগিব ন কিবা, নহ'লেবাতো আপুনি ডাইৰেক্ট মানে বাইদেউ গৈছে, আপুনি তেওঁ চাই আহিছে, আপুনি ডাইৰেক্ট বিয়া পাতি দিছে, তেনেকুৱা টাইপৰ নে আপুনি আপোনাৰ পচন্দ নহয়? মানে ঘৰে যেতিয়া পচন্দ কৰিছে আৰু বাইদেউৰ কথা সাধাৰণতে আমি নেপেলাওঁ, বাইদেউ যেতিয়া গৈছে, বাইদেউ ঘৰৰ মুৰব্বী বুলিয়ে ভাবোঁ, বাইদেউ যেতিয়া গৈ পেলাই পচন্দ কৰি থৈ আহিল, মোৰতো অপচন্দ কৰাৰ কথাই নাই আৰু, গতিকে বাইদেউৰ পচন্দতে মই এৰি দিছোঁ আৰু। ঠিক আছে। এতিয়া মই বৌ সুধিব, এতিয়া প্ৰেমাদাই অভিনয় কৰে একেবাৰে ডাংকাতি, আপুনি জানে এটা সম্পূৰ্ণ আগৰ পৰাই মহিলা চৰিত্ৰ কৰি আছে, আপোনাৰ অভিনয়বিলাক কেনেকুৱা লাগে তেখেতৰ? ভালেই লাগে। ভাল লাগে ন? হাঁহেনে চাই? সদায় চাই চাওঁ। আৰু এতিয়া মই মাইনাৰ লগত পৰিচয় কৰিবলৈ পাহৰি গৈছোঁ, ইমান টাইম হ'লেও 4 মিনিটমান। মাইনা, কি নাম তোমাৰ? অনন্যা বৰুৱা। অনন্যা বৰুৱা, খুব সুন্দৰ নাম দিছে অনন্যা বৰুৱা। কোন ক্লাছত পঢ়ি আছ? প্ৰথম। ইয়াতে নে ওচৰতে? স্কুল ক'ত? শংকৰদেৱ শিশু বিদ্যা নিকেতন, মংগলদৈ, কৈ দিয়া। তুমি নাচাও চাগে ন? অকণমান আগতে মই ভিডিঅ' দেখিছোঁ, ইমান ধুনীয়া গান এটাত, কপৌ সীমান্ত শেখৰৰ গান এটাত নাচিছিলা বুলি কোৱা। তাৰপিছত এতিয়া মই প্ৰেমাৰে সুধিব বিচাৰিম, বৌৰ আপুনি দুটা বা তিনিটা আপুনি ভাল গুণ ক'ব লাগে প্ৰথমতে। ভাল গুণ আপুনি ভাল পায়? মই ভাল পাওঁ, এটা বস্তু ভাল পাওঁ মই, ঘৰুৱা কাম বনখিনি কৰে বাৰু, সেইটোত অৱহেলা নকৰে, মই সেইটোত ভাল পাওঁ। আৰু মানুহ আহিলে মানুহৰ লগত মানে সহযোগ কৰে, আলহী অতিথি আহিলে যিটো কওঁ সেইটো মানি লয়, সেইটোত ভাল লাগে। আৰু ভাল লগা কি থাকিব আৰু? ভালেই লাগে আৰু। আৰু বেয়া লাগে কোনো কিন্তু আছে? নহয়, কেতিয়াবা মানে ভাল কথা এটা ক'লেও পটককে খং উঠি যায়, সেইটোত বেয়া লাগে। ভাল ভাবি কিবা এটা ক'লো, পটককে খং উঠিল। কিয় খং উঠিলে? কি কৰে? বাপৰে, মোক একদম চাবই নোৱাৰা, এনেই ক'লাটো মোক আৰু ক'লা কৰি হৈ যায়। তাৰপিছত আৰু যদি কিবা আৰু কিবা বেয়া লাগে গুণ আপোনাৰ? আৰু মানে বেয়া লগা গুণ আৰু কিছুমান সময়ে সময়েহে গম পোৱা যায় ন, গতিকে তাৰমানে পোৱা নাই বেলেগ। বেলেগ পোৱা নাই বাৰু। এটা বৌ আহিছোঁ, বৌৰ ভাল গুণ ক'ব লাগে, দুটা ভাল গুণ কৈ দিয়ক দাদা, আপুনি ভাল পায় তাৰমানে। কি গুণ ভাল পায়? ভাল গুণটো থাকিবও লাগিব না মোৰ, নাই নেকি? কিবা আছে যদি কওকচোন, কিবা আপোনাৰ ভাল লাগে আপোনাৰ তাৰমানে? তাৰপিছত বেয়াটো ক'ব পাৰোঁ, বেয়াটো ভাবি থৈ দিয়ক।
ভাল লাগে মোৰ কথা মানে কিছুমান কেতিয়াবা কিছুমান কথা ক'লে তেওঁ বুজি পায় বুজি পায় হয় হয় বা কিবা এটা খাব বিচাৰিলেও বা ল'ব খুজিলেও কোনোদিনে অৱহেলা নকৰে আজি দিব পৰা না কালি হ'লেও দিছে আৰু এনেকুৱা আৰু তেনেকুৱা মাইকী মানুহৰতো এইটোৱে স্বভাৱ না দিলেই ভাল নিদিলে তাৰপিছত আৰু আৰু কিবা আছে মনত পৰা ভালে লাগে এনে চব ভালে ন হয় ঠিক আছে এতিয়া বিয়াটো কওকচোন বেয়া গোন্ধটো আপোনাৰ বেয়া লাগে তাৰমানে আপুনি আজি ক'ব পাৰে কথা নাই আপুনি এনেকুৱা কৰিছে বেয়া লাগে আপোনাক কওক বেয়া মানে এনে বেয়া নালাগে তথাপিও কেতিয়াবা মানে কথাত মানে ফেষ্টিভেল ছাপোৰ্ট মানে কৰি পেলাই বা বুজি পেলাই তেওঁ খং কৰিলে মই তেতিয়া ভাল পাওঁ আৰু কেতিয়াবা হঠাৎ কিছুমান কথা শুনিলে শুনি পেলাই পটকৈ খং কৰিলে যেতিয়া হয়তো মোৰ অলপ অন্তৰত বেয়া লাগে এওঁ নুবুজাকৈ নো মোক কি কাৰণে খং কৰিলে মোকতো সুধিও যাব পাৰে সেনেকুৱা যেন কেতিয়াবা মনত আঘাত লাগে আৰু তেতিয়া হয়তো মোৰ ভিতৰত কি আছে এওঁতো বুজিতো ডাইৰেক্ট গালি চালি নাপাৰিব নাপাৰিব আৰু আৰু কিবা আছে বেলেগ নাই ন এই সৰু সুৰা কথাবিলাকত এই কিবা এটা বস্তু থৈ দিছো এইটো ধৰাচোন বুলি পেলাই কৈ থৈ গ'লো তাৰপিছত আহি আকৌ সন্ধিয়া দেখিলো তাতে আছে তাৰমানে সেইটোত লাগি যায় আৰু খানা চানা কেনেকুৱা বনাইব খানা মোটামুটি বেয়া নবনাই কিন্তু আমি যোনবিলাক বস্তু কেতিয়াবা বিচাৰো এই সৰু সুৰা যোনবিলাক মানে আমাৰ আছে মানে খানাৰ এইবিলাক কিন্তু কেতিয়াবা নাজানে বনাব এই যেনেকুৱা সৰু মাছকেইটা আমি মানে আদাৰে বনাব দিলো জোল এখন বনাই থৈ দিলে সেইটোতো আদাৰে বনোৱা সেইখন হেৰি নহ'ল নহয় গতিকে তেতিয়া কিন্তু অকণমান খং উঠে বনাব দিলোঁ এনেকে বনালা এনেকে ঘৰতনো বনোৱাই নাছিলা নে তুমি এইবিলাক বস্তু এইটো আৰু মানে আপোনাক সহায় কৰেনে বহু কেতিয়াবা দেখুৱাই দিয়ে আৰু বা এইটো বস্তু এনেকে বনাবা বাইদেউ দেখাই দিয়ে বা জাজনী আছে তাইও দেখাই দিয়ে মই ঘৰত তেনেকে ভাত বনোৱা অভ্যাস নাছিলে বাকী এনে কামত ঠিকে আছিলোঁ কিন্তু ভাত বনোৱা মোৰ বৌ আছিলে মা আছে বৰমা আছে পৰিয়ালটো গোটেই লগ আছিলে বৰ্তমান মই আহোঁতে মা দেউতা আছিলে ককাই আছে ভাইটি এটা আছে চ' এতিয়া হেৰি 7 বছৰ হ'ল বাৰু আৰু ধুনীয়া কৰি সংসাৰখন চলি আছে আৰু চলি থাকিব আমি আশা কৰিছোঁ খুব ধুনীয়া কৰি চলি থাকিব আৰু এতিয়া মই আহি ইয়াতে পৰিৱেশটো ভাল বৌ মেবি থাকি ইয়াত ভাল পাইছে খুব সুন্দৰ এটা খুব ভাল লাগে পৰিৱেশ শান্ত শিষ্ট পৰিৱেশ ভাল লাগে আৰু এনেও আপুনি ফুৰাব চুৰাব নিয়ে নিনিয়ে নিয়া অলপমান কম হয় বহুত বেছি নোপোৱা মাজে মাজে নিব লাগে কিন্তু সময় নাথাকে ইমান আচলতে লৈ চাওঁ কেতিয়াবা বাৰু কেতিয়াবা ক'ৰবাত গ'লেতো একেলগে যাব লাগে আৰু ঘৰততো মানুহ নাই আৰু বেলেগ মানুহ গতিকে একেলগে যাওঁ কিন্তু মনে বিচৰা মতে মই ফুৰাব নোৱাৰোঁ দে মোৰতো সময় নাই তুমিও জানা ঘৰত অকলশৰীয়া মানুহ ঘৰৰ গোটেই কাম বন কৰি মোৰ চাকৰি বজাই ৰাখি আকৌ শ্বুটিং ডাবিং বজাৰ সমাৰ এইবিলাকতো আছেই গতিকে মই যেনেকৈ বিচাৰে সেনেকৈ হয়তো টাইমটো দিব নোৱাৰোঁ এতিয়া মাইনাৰ ওচৰত আছো মাইনা তুমি ডাংকাটি জীয়েক নে কাজ জীয়েক ডাংকাটি ডাংকাটি ক'ত ওলে টিভি ওলে কেনে লাগে ডাংকাটিক চাই ডাংকাটি এটা বেলেগ মানুহ দেখোন ডাংকাটি কোনটো দেখি দেচোন দেখি দে ভালকৈ দেখি দে আঙুলি আঙুলি দেখি দে ডাংকাটি কোনটো ক'ত আছে ডাংকাটি ক'ত ক'ত আছে ডাংকাটি এইটো ডাংকাটি মায়ে বেছি মৰম কৰে না দেউতাই বেছি মৰম কৰে ঠিক আছে ধন্যবাদ আৰু বহুত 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 ধন্যবাদ আপুনি এইখিনি সময় দিলে কথা পাতি বহুত বেছি ভাল লাগিলে আৰু প্ৰেমাতে বহুত বহুত ভাল লাগিলে আহি আহিলোঁ আৰু মংগলদৈলৈকে আহিলোঁ এইখিনি কথা পাতিও আপুনি এইখিনি টাইম দিলে বহুত ভাল লাগিলে বেষ্ট উইচেছ থাকিলে বৌৰ লগত ইমান সুন্দৰ সংসাৰ চলি থাকে যাতে আমি এইটো আশা কৰিছোঁ আৰু আপোনাৰ অভিনয়ৰ যোগ্যত সদায় চলি যায় তাকে আশা কৰিছোঁ ঠিক আছে তোমাকো মোৰ ফালৰ পৰা মই অভিনন্দন জনালোঁ তুমিও এনেকৈ কাম কৰি যোৱা আগবাঢ়ি যোৱা তাকে কামনা কৰিছোঁ থেংক ইউ ছ' মাছ